হাই ভিউয়ার্স, আজি আপোনালোকক দেখুৱাম এটা নতুন আপডেট ভিডিঅ'। বন্ধুসকল, মোৰ ভিডিঅ'টো যদি ভাল লাগি থাকে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব। বলক আৰম্ভ কৰোঁ। অসম চৰকাৰৰ পৰা অহা এক বিশেষ জাননী আপোনালোকে মোৰ ভিডিঅ'টোত শুনিলে গম পাব। অসম চৰকাৰৰ পৰা এটা জাননী আহিছে যে ভূটানৰ পানী এৰি দিয়া হ'ব, যাৰ ফলত অসমত আকৌ এবাৰ বানপানীৰ সৃষ্টি হ'ব পাৰে। যাৰ বাবে এই আগজাননী দি আছে। আপোনালোকৰ মূল্যৱান ডকুমেণ্টবিলাক ভালদৰে ৰাখিব। আপোনালোকক আগজনোৱাৰ জাননী দিয়া যায় যে অহা ৰাতি 3 বজাত ভূটান চৰকাৰৰ পৰা আমাৰ অসম চৰকাৰলৈ পানী এৰিব। গতিকে আপোনালোকৰ কাগজ পাতি, নথিপত্ৰ, মাটিৰ দলিল, ভোটাৰ আই কাৰ্ড সব জায়গাত রাখার কারণে সরকারি তরফের পৰা বিনম্রভাবে আপোনালোকক অনুরোধ জনোৱা হয়। বিশেষ এটি